এয়া চুজি হয়, এয়া নাৰিকল, গোটা নাৰিকল এটা, আৰু এয়া চেনি। চুজিখিনি মই অকণমান ফ্ৰাই কৰি লৈছোঁ। মই 1 কেজি গোটেই দিয়া নাই, অকণমান লৈছোঁ। আপোনালোকে চুজিখিনি চিমত লৈ ফ্ৰাই কৰিব। আমাৰ ফ্ৰাই কৰা হৈ গ'ল, নমাই থলোঁ। এতিয়া মই নাৰিকলখিনি ফ্ৰাই কৰিম। এয়া গোটা নাৰিকল, ৰুকনিত ৰুকা। এয়া মই এটা নাৰিকল মই গোটেই দি দিলোঁ। কম জুইত ফ্ৰাই কৰি ল'ব আপোনালোকে, বেছি ফ্ৰাই হ'ব নিদিব, অকণমান ফ্ৰাই হ'ব দিলেই হ'ব। এতিয়া মই ইয়াত চুজিখিনি ঢালি দিম। এয়া চেনি হয়, মই গ্ৰাইণ্ডাৰত পিচি লৈছোঁ। আপোনালোকে চেনিখিনি আপোনালোকে খাই যদি বেছিকৈ দিব পাৰে মিঠা, আৰু কম খালে কমকৈ দিব পাৰে। মই বেছি চেনি দিয়া নাই, মই কমকৈ দিছোঁ। এতিয়া মই অকণমান আৰু ফ্ৰাই কৰি ল'ম। এতিয়া মোৰ ফ্ৰাই হৈ গ'ল চুজিখিনি। এতিয়া মই গোল চেপত চুজি লাড়ুখিনি বনাই ল'ম। এয়া মোৰ চুজিৰ লাড়ু ৰেডি।